students, welcome back to my class. মই ডক্টৰ ৰাজীৱ বৰা আৰু আজি আমি এটা খুব ইন্টাৰেষ্টিং টপিক ডিসকাস কৰিম হেতু হল জিন থেৰাপি। জিন থেৰাপিটো আমি কিহৰ আন্ডাৰত পঢ়ি আছো? বায়োটেকনলজিক্যাল এপ্লিকেশন ইন মেডিসিনৰ আন্ডাৰত আমি জিন থেৰাপি কনসেপ্টটো বুজিবলৈ চেষ্টা কৰি আছো। সিম্পলি যদি কওঁ, সহজ ভাষাত কওঁ, জিন থেৰাপি মানে কি? তুমি এটা ডিফেক্টিভ জিন কাটি পেলাই উলিয়াই পেলাইছা, তাৰ এগেইনষ্টত এটা নৰ্মেল হেলদি জিন এটা লগাই দিছা আৰু মানুহটো ঠিক হৈ গৈছে। এইটোৱে হল জিন থেৰাপি, সিম্পল ভাষাত। বাট ইমান সিম্পলো নহয় দিয়াচোন, হয়নে? সো কেনেকেনো ডেভেলপ কৰা হয়, কি কৰা হয় হেতু বস্তু বুজিবলৈ চেষ্টা কৰোঁ। কাহিনী অলপ শুনি লোৱা। ফৰ এক্সাম্পল, এটা মানুহ আছে, এটা বাচ্চা আছে, এটা বাচ্চা, ধুনীয়া বাচ্চা এটা, সৰু খিলখিলাই আছে, হাঁহি আছে, বাচ্চাটো জন্ম হৈছে। এই বাচ্চাটোৱে যেতিয়া জন্ম হ'ল, এই বাচ্চাটোৰ গাত এটা জেনেটিক ডিসঅৰ্ডাৰ আহিছে। জেনেটিক ডিসঅৰ্ডাৰ ক'ৰ পৰা আহিলে? মাক বাপেকৰ পৰা আহিলে। মাক বাপেকৰ পৰা ক'ৰ পৰা আহিলে? সেই মাক বাপেকৰ পৰা আহিলে। তো যোনবিলাক একচুৱেলি জেনেটিক ডিসঅৰ্ডাৰ আছে সেইবিলাক হ'ল ইনহেৰিটেবল ডিজিজ। ইনহেৰিটেবল মানে জেনেৰেশ্যন সেইবিলাক পাছ অন হৈ গৈ থাকে। আৰু জিন লেভেলত আমাৰ বাহিৰা মেডিচিনে কাম নকৰে। কনচেপ্টটো বুজি পাইছা? এই বাচ্চাটোক এতিয়া যিমানেই বাহিৰৰ পৰা মেডিচিন নিদিয়া কিয়, যিয়ে টেবলেট নিদিয়া কিয়, জিনটো চেঞ্জ কৰিব নোৱাৰে কেতিয়াও। আৰু যেহেতু এই বেমাৰটো জিন লেভেলত হৈ আছে, সেইকাৰণে এইটো জেনেটিক ডিসঅৰ্ডাৰ। বুজি পালা? সো সাইন্টিষ্টবিলাকে খুব মাথা মাৰিলে, বহুত চিন্তা চৰ্চা কৰিলে যে এনেকুৱা ধৰণৰ জেনেটিক ডিসঅৰ্ডাৰবিলাকনো আমি কেনেকৈ চেঞ্জ কৰিব পাৰোঁ। তো তেওঁলোকে গৈ এই জিন থেৰাপি কনচেপ্টটো উলিয়ালে। তেওঁলোকে গম পালে যে আমি যদি এই বাচ্চাটোৰ বেয়া জিনটো কেনেবাকৈ চিনাক্ত কৰিব পাৰোঁ, কোনটো জিন বেয়া, কেনেকুৱা ডিজিজ হৈছে আৰু সেই ডিজিজটোৰ কাৰণে কোনটো জিন ৰেছপন্সিবল, সেইটো আজিকালি উলিয়াব পাৰি, হয়নে? সো সেই জিনটো আমি যদি গম পাওঁ কোনটো জিন বেয়া হৈ আছে, আমি একচুৱেলি সেই জিনটো কাটি পেলাই উলিয়াই পেলাব পাৰোঁনে? পাৰি, কাৰণ আমাৰ ৰেষ্ট্ৰিকশ্যন এনজাইম আছে আমাৰ হাতত, হয়নে? সো সেই ৰেষ্ট্ৰিকশ্যন এনজাইম দি সেই জিনটো কাটি নি পেলাই আমি তাৰ সলনি এটা হেলদি নৰ্মেল জিন এটা লগাই দিব পাৰোঁ। আৰু নৰ্মেল জিনটো লগাই দি পেলাই আমি বাচ্চাটোক আকৌ দি দিব পাৰোঁ সেই চেলটো। আৰু সেই চেলটো এতিয়া ৰেপ্লিকেট হৈ যোনটো বেমাৰ কেৰি কৰিছিলে জেনেটিক লেভেলত, সেই জেনেটিক লেভেলৰ বেমাৰটো এতিয়া ফাইনেলি কি হৈ যাব? কিয়ৰ কৰিব পৰা যায়। সো এইটো বস্তুৱে প্ৰুফ কৰিলে, এইটো এনেকৈ এজনী সৰু ছোৱালীৰ বেমাৰো ঠিক কৰা হৈছিলে। কোনটো বেমাৰ ঠিক কৰা হৈছিলে? এটা বেমাৰ আছে, বেমাৰটোৰ নাম হ'ল ADA ডেফিচিয়েঞ্চি। ADAটো কি? ADAটো হ'ল এটা এনজাইম। আৰু ADA ডেফিচিয়েঞ্চি মানে কি? ADA এনজাইমটো নোহোৱা হোৱা বডিত। অ'কে, সো এজনী ছোৱালী আছিলে, চি ৱাজ এ 4-year-old গাৰ্ল, মৰম লগা ছোৱালী এজনী, হয়নে? এই ছোৱালীজনীৰ গাত কেনেবাকৈ ADA এনজাইমটো বনোৱা জিনটো ডিলিট হৈ জন্ম হ'ল তাই। সো মই কি কৈছোঁ মই বুজাই দিওঁ। সো এই ছোৱালীজনীৰ গাত যোনবিলাক চেল আছে, সেই চেলত ADA বনোৱা জিনটো নায়েই। দেৰ ইজ নো ADA বনোৱা জিন। আৰু ADA বনোৱা জিনটো নহ'লে এই ADA এনজাইমটো বনিবনে গাত? ADA এনজাইম যোনটো আছে, এই ADA এনজাইমটো নবনে। ADA ফুল ফৰ্মটো কি? বহুত ইম্পৰ্টেণ্ট জানি লোৱা। সো ADA ফুল ফৰ্ম হ'ল এডিনিন ডিএমাইনেজ এনজাইম। আৰু এই এনজাইমটো কিহৰ কাৰণে ৰেছপন্সিবল? এই এনজাইমটো ৰেছপন্সিবল ইমিউন ছিষ্টেমৰ কাৰণে। ইমিউন ছিষ্টেম যোনবিলাক আমাৰ WBC বনে, যোনবিলাক আমাৰ লিম্ফোচাইটছ, সেইবিলাকে আমাৰ প্ৰটেকশ্যন নিদিয়ে জানো বডিত? তো এডিনিন ডিএমাইনেজ এনজাইমটোৱে ইমিউন ছিষ্টেম, লিম্ফোচাইটছবিলাক ভালকৈ ফাংচন কৰাত হেল্প কৰে। অ'কে, এতিয়া কি হ'ল? এই ছোৱালীজনীৰ গাত WBCবিলাক নাই, আৰু যদিও আছে WBCবিলাক বহুত কমজোৰি। অ'কে, বিকজ অফ দ্য ডেফিচিয়েঞ্চি অফ দিছ এনজাইম। এতিয়া কি হয়? যিহেতু ইমিউন ছিষ্টেমটো উইক, এই ছোৱালীজনী যিকোনো বেমাৰে এটেক কৰে। আৰু যিকোনো বেমাৰে এটেক কৰিলে কি হ'ব? ছোৱালীজনী সোনকালে মৰি যাব। তো কি হয়? এই 4-year-old গাৰ্লজনীক আমি জিন থেৰাপি দিয়া ষ্টাৰ্ট কৰিলোঁ। সো জিন থেৰাপি দিয়া কেনেকৈ ষ্টাৰ্ট কৰা হ'ল? যে বেলেগ মানুহৰ পৰা বোন মেৰ' ট্ৰান্সপ্লান্ট কৰা হ'ল। বোন মেৰ' ট্ৰান্সপ্লান্ট মানে কি? এতিয়া বোন মেৰ' ট্ৰান্সপ্লান্ট কৰিব পাৰি। বোন মেৰ' ট্ৰান্সপ্লান্ট মানে কি মই বুজাই দিওঁ। তোমালোকে যে এই মাংস কেতিয়াবা খোৱা নে? সো মাংস খালে মাংস হাৰ্ডিৰ ভিতৰত এনেকৈ শুহি দিয়া নে? শুহি দিলে কিবা কিবি মজা অলপ কোলা টাইপৰ ওলাই নাই? সেইবিলাক হ'ল বোন মেৰ'।
গম পাইছেনে সো মানুহৰ গাটো বোন মেৰ আছে আৰু বোন মেৰ কি কৰে ব্লাড বনায় নতুন নতুন ব্লাড বনায় সো আমাৰ যোনবিলাক হাৰ্ডিৰ ভিতৰত মৰ্জাটো সেইটো হ'ল বোন মেৰ সো বেলেগ বেলেগ মানুহৰ পৰা বোন মেৰ ট্ৰান্সপ্লান্ট কৰি পেলাই দিয়া হয় এই ছোৱালীজনী গাত প্লাছ এনজাইম ৰিপ্লেচমেণ্ট থিয়ৰী মানে যোনটো এনজাইম নাই ৰিপ্লেচমেণ্ট থেৰাপি থিয়ৰী বুলি কৈছোঁ ন এনজাইম ৰিপ্লেচমেণ্ট থেৰাপি এটোত কি কৰা হয় যিহেতু এই এনজাইমটো ছোৱালীজনী গাত নাই এডিনিন ডিএমাইনেজ এনজাইমটো ছোৱালীজনী গাত নাই এই এনজাইমটো ছোৱালীজনীক দিয়া হৈছিলে বেলেগ বেলেগ ইনজেকশ্যন দি পেলাই বা এনেকৈ বেলেগ বেলেগ টেকনিক ইউজ কৰি পেলাই ছোৱালীজনীক দিয়া হৈছিলে বাট এইবিলাক পাৰ্মানেণ্ট কিয়ৰ নহয় দিজ আৰ নট পাৰ্মানেণ্ট হয় জানো নহয় আৰু ইমান মানুহৰ পৰা বোন মেৰ উলিওৱাটো ইমান ইজি কাম নহয় দেই অপাৰেশ্যন কৰিব লাগে প্ৰপাৰ বোন মেৰ উলিয়াবলৈ সো বোন মেৰত যিহেতু বেলেগ মানুহৰ গাত এডিনিন ডিএমাইনেজ এনজাইমটো আছে সেই বোন মেৰবিলাক ইমান কষ্টকৈ অপাৰেশ্যন কৰি পেলাই উলিয়াই পেলাই ছোৱালীজনীক দিয়া হৈছিলে তাৰপিছত এনজাইম ৰিপ্লেচমেণ্ট থেৰাপি দিয়া হৈছিলে বাট দিছ ৱেৰ নট পাৰ্মানেণ্ট কিয়ৰ এইবিলাক পাৰ্মানেণ্ট কিয়ৰ নহয় পাৰ্মানেণ্টলি আমি কেনেকৈ কৰিব পাৰোঁ এতিয়া আমি যদি ষ্টেম চেলৰ পৰা এই এডিনিন ডিএমাইনেজ বনোৱা জিনটো উলিয়াব পাৰোঁ আৰু এই জিনটো উলিয়াই পেলাই আমি কি কৰিব পাৰোঁ এই ছোৱালীজনীৰ বা বেলেগ চেলত ফৰ এক্সাম্পল আমি WBC চেৰ কথা কওঁ ফৰ এক্সাম্পল এইটো হ'ল WBC চেল WBC এই WBCত আমি এই যোনটো নৰ্মেল এডিনিন ডিএমাইনেজ এনজাইম ষ্টেম চেলৰ পৰা ওলোৱা সেই ষ্টেম চেলৰ পৰা ওলোৱা জিনটো লগাই দিওঁ WBCত লগালে কি হ'ব এই যোনটো জিন আছে যোনটো CDNA ADA CDNA জিন বুলি কয় CDNA জিন সিকুৱেন্স এডিনিন ডিএমাইনেজ এনজাইমৰ CDNAটো আমি সোমোৱাই দিওঁ WBC চেলৰ ভিতৰত লিম্ফোচাইটৰ ভিতৰত সোমোৱাই দিওঁ চেলবিলাকত আৰু এই চেলবিলাক আমি কি কৰোঁ লেবৰেটৰীত গ্ৰ' কৰোঁ তোমালোকে কনচেপ্টটো বুজিছানে যে আমি এনেকুৱা ধৰণৰ নতুন WBCs বনাই আছোঁ লেবত যোনবিলাক WBCত ষ্টেম চেলৰ পৰা ওলোৱা ADA জিনটো সোমোৱাই দিয়া হৈছে আৰু এই নতুন যোনবিলাক WBC এতিয়া বনিব লেবত আমি কালচাৰ কৰিম ধুনীয়াকৈ এই WBCs বিলাক আমি বনাই পেলাই ছোৱালীজনীক আমি ট্ৰান্সপ্লান্ট কৰিম ছোৱালীজনীৰ গাৰ ভিতৰত সেই WBC বিলাক নৰ্মেল ADA জিন থকা WBC বিলাক আমি সোমাই দিওঁ আৰু সোমাই দিয়াৰ লগে লগে কি হয় দিছ কেন বি এ পাৰ্মানেণ্ট কিয়ৰ এইটো বিলিভ কৰা হৈছে যে এইটো বস্তু এই টেকনিকটো এটা পাৰ্মানেণ্ট কিয়ৰ হ'ব পাৰে সো আমি ষ্টেম চেলৰ পৰা যদি জিন কিছুমান উলিয়াই পেলাই আমি যদি লেবৰেটৰীত কালচাৰ কৰোঁ আৰু সেই চেলবিলাক আমি যদি আকৌ বেক টু যোনজন পেচেণ্টক দিব লাগে সেইজন পেচেণ্টৰ গাত আমি ট্ৰান্সফাৰ কৰোঁ সেইবিলাক চেলবিলাক গ্ৰ' হৈ পেলাই যোনটো জিন ডিফেক্টিভ আছিলে সেই জিন ডিফেক্টিভ জিনটো নাইকিয়া কৰিব তাৰ এফেক্টটো নাইকিয়া কৰিব আৰু যোনজনী ছোৱালী হওক যোনটো পেচেণ্ট হওক ঠিক হৈ উঠিব সো দিছ ৱাজ এ ভেৰি ইম্পৰ্টেণ্ট এক্সাম্পল ফৰ জিন থেৰাপি মই বস্তুবিলাক আঁকি বাকি দেখুৱাইছোঁ এতিয়া তোমালোকে লিখিবলৈ এক্সামত মই বস্তুখিনি বুজাই দিওঁ এতিয়া জিন থেৰাপি ইজ এ কালেকশ্যন অফ মেথড ডেট এলাউজ কাৰেকশ্যন অফ এ জিন ডেট has been diagnosed in a child or embryo আমি চাইল্ডতো ধৰা পেলাব পাৰোঁ বা সেই চাইল্ড ডিফেক্ট এটা এমব্ৰিঅ'টো ধৰা পেলাব পাৰোঁ মাকৰ ভ্ৰূণত থকা এমব্ৰিঅ' এটাতো আমি জেনেটিক ডিফেক্টছ আছে নাই উলিয়াব পাৰোঁ সো তেতিয়া যদি আমি জেনেটিক ডিফেক্টছটো উলিয়াব পাৰোঁ তেতিয়া এমব্ৰায়তে গৈ পেলাই আমি যোনটো জিন ডিফেক্ট আছে সেইটো চেঞ্জ কৰিব পাৰোঁ আজিকালিতো নতুন আৰু টেকনিক ওলাইছে ক্ৰাইস্পাৰ টেকন'লজি তোমালোকে সময় পেলাই নেটত মাৰি চাবা ক্ৰাইস্পাৰ টেকন'লজি তাততো ডাইৰেক্টলি চেঞ্জে কৰি দিয়ে ডাইৰেক্টলি জিনটো কাটি উলিয়াই দিয়ে আৰু নতুন কাটা পিটা কৰিব পাৰে মানে জিন লেভেলত কেঁচি লৈ তো ক্ৰাইস্পাৰ টেকন'লজি বুলি কয় অ'কে নেক্সট পইণ্টটো চোৱা হিয়াৰ জিনছ আৰ ইনচাৰ্টেড ইনটু এ পাৰ্চনছ চেলছ এণ্ড টিছ্যুজ টু ট্ৰিট দ্য ডিজিজ গম পালাই কাৰেকশ্যন অফ জেনেটিক ডিফেক্ট ইনভল্ভ ডেলিভাৰী অফ এ নৰ্মেল জিন টু দ্য ইণ্ডিভিজুৱেল অৰ এমব্ৰিঅ' টু টেক অভাৰ দ্য ফাংচনেল এণ্ড কম্পেনচেট ফৰ দ্য নন ফাংচনেল জিন বুজি পালা ফাইনেলি এইটো এক্সাম্পলটো আমি পাইছোঁ কি দ্য ফাৰ্ষ্ট ক্লিনিকেল জিন থেৰাপি ৱাজ গিভেন ইন 1990 to a 4-year-old girl with adenosine deaminase ADA deficiency মই এক্সপ্লেইন কৰিলোঁ সো হাউ ইজ ইট ডান এইটো কেনেকৈ কৰা হৈছে সেইটো মই ওপৰা ওপৰিকৈ বুজালোঁ চোৱা এজ এ ফাৰ্ষ্ট ষ্টেপ টুৱাৰ্ড জিন থেৰাপি লিম্ফোচাইটছ ফ্ৰম দ্য ব্লাড লিম্ফোচাইটছ মানে WBC's কথা কৈ আছে হোৱাইট ব্লাড চেলছ লিম্ফোচাইটছ ফ্ৰম দ্য ব্লাড অফ দ্য পেচেণ্ট আৰ গ্ৰ'ন ইন এ কালচাৰ আউটছাইড দ্য বডি মই কৈছিলোঁ WBC বিলাক উলিয়াই পেলাই
আউটসাইড লেবৰেটৰীত কালচাৰ কৰা হয় আৰু কালচাৰ কেনেকৈ কৰা হয় এটা ফাংচনেল ADA cDNA adenine deaminase cDNA complementary DNA using a এটা vector দি পেলাই ট্ৰান্সফাৰ কৰা হয় এই সেলটোলে is then introduced in these lymphocytes which are subsequently returned to the patient ট্ৰান্সফাৰ কৰা হয় আৰু এই ADA cDNA টো কি বনাব ইয়াত ফাংচনেল ADA বুলা বনাব ADA এনজাইম বিলাক বনাব যোনবিলাক নেকি নরমাল ADA এনজাইম হয়নে এতিয়া AWBCs বিলাকত নরমাল ADA এনজাইম বনি আছে আৰু এইবিলাক ল্যাবৰেটৰীত আমি বহুত বিলাক কালচাৰ কৰিম এটা নহয় বহুত বিলাক কালচাৰ কৰিম আৰু এইবিলাক আমি কি কৰিম ফাইনালি যোনজনী ছোৱালী আছিল এই ছোৱালীজনীলে আমি ট্ৰান্সফাৰ কৰি দিম বেজি হক কিবা হক দি উইল ট্ৰান্সফাৰ আৰু তাৰ পিছত এই ছোৱালীজনী কিউৰ হৈ যাব সো দিস ওয়াজ অল এবাউট ইয়োৰ জিন থেৰাপি আই হোপ তোমালোকে কনসেপ্টটো বুজি পালা বস্তুবিলাক ইজি যেন লাগিছে যদি ইজি যেন লাগে না তেও জনাবাচোন মোক মই ইমান টান কৰিছো না তোমালোকৰ কাৰণে মই একদম ৰিপ্লাই নাপাওঁ হাই সেকেন্ডাৰী ষ্টুডেন্টস বিলাক বহুত মানে হেৰি ধীট টাইপৰ জাস্ট পঢ়াই থাক ভাই আমি কিহৰ টেনশন পঢ়াই যাও ভাল লাগিলে প্লিজ কমেন্ট এটা কৰিবা মোৰ ভাল লাগে হয়নে নতুনকৈ ভিডিও বনাবলৈ তোমালোকৰ কাৰণে আৰু বহুত ধুনীয়া ধুনীয়া কনসেপ্ট আছে তোমালোকে বুজিবলগীয়া সেইবিলাক বনাম কিন্তু সেইবিলাক ধুনীয়াকৈ বনাবলৈ এনজয় কৰি বনাবলৈ তোমালোকে মুকু অলপ উৎসাহ দিব লাগিব কি উৎসাহ দিব লাগিব লাইক দ্য ভিডিও সাবস্ক্ৰাইব টু মাই চেনেল আৰু লগৰ সমনীয়াবিলাকৰ লগতো প্লিজ শ্বেয়াৰ কৰি দিবা যাতে আমি একেলগে শিকিব পাৰো একেলগে আগবাঢ়িব পাৰো ইয়েস থ্যাংক ইউ সো মাচ ফৰ ওয়াচিং মাই ভিডিও মিট ইউ বাই বাই